সমগ্র দেশৰ লগতে যোৰহাটতো আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলে উলহ মালহেৰে উদযাপন কৰিছে পবিত্ৰ ঈদ। হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ ওলাই অহা পৰিলক্ষিত হ'ল ঈদৰ নামাজৰ বাবে। কেন্দ্রীয় ঈদগাহৰ পৰা আজি সমগ্র অসমবাসী যোৰহাটবাসীক আমি ঈদৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো, ঈদ মুবাৰক। আৰু তাৰ লগতে এই ত্যাগৰ উৎসৱত আমি শান্তি সম্প্ৰীতিৰ বিষয়ে, যিহেতু আমাৰ ইমাম চাহাবে আমাৰ সকলো ৰাইজৰ আগত অৱগত কৰিছে যে শান্তি সম্প্ৰীতিৰে আমি সমাজখন কেনেদৰে আগুৱাই লৈ যাব লাগে, তাৰ বাবে মহান আল্লাহৰ ওচৰত আজি ইমাম চাহাবে দোৱা কৰিছে। আৰু আমাৰো এই বাৰ্তাই আমি প্ৰেৰণ কৰিব বিচাৰোঁ অসমবাসীলৈ, আৰু যাতে অসমখন সদায় শান্তি সম্প্ৰীতিৰে সকলো ধৰ্মাৱলম্বী লোকে যাতে একত্ৰিত হৈ আগুৱাই লৈ যাব পাৰোঁ, সদায় যাতে চিৰ হৈ হৈ থাকে অসমখন, তাৰ কাৰণে আমি সকলোৱে দোৱা কৰিছোঁ, ইমাম চাহাবে দোৱা কৰিছে তাৰ কাৰণে। আৰু তাৰ লগতে আপোনালোকৰ প্ৰতিটো চেনেলৰ প্ৰতিজন সংবাদকৰ্মী তথা হাউজৰ লগত জড়িত সকলো ব্যক্তিক আমি যোৰহাট ঈদগাহ কমিটিৰ ফালৰ পৰা, যোৰহাটবাসী ৰাইজৰ ফালৰ পৰা আমি ঈদৰ শুভেচ্ছা জ্ঞাপন কৰোঁ। আসসালামু আলাইকুম। সকলো অসমবাসী ৰাইজলৈকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যোৰহাট WSC ফালৰ পৰা অসমবাসী সকলো ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, যাতে ঈদটো আমাৰ কাৰণে আজি ভালে কালে পাৰ হওক, সেয়ে আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা ভগৱানৰ ওচৰতো কৰিছোঁ যে বতৰ ভালেই পালোঁ, আমি নামাজ সুকলমে পাৰ কৰিলোঁ ঈদগাহত। মোৰ ফালৰ আন্তৰিক শুভেচ্ছা সকলো অসমবাসী ৰাইজৰ সাংবাদিকসকলকে মোৰ ফালৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি পবিত্ৰ ঈদ উজ্জোহা, হয় আজি পবিত্ৰ ঈদ উজ্জোহা। সমগ্র দেশের লগতে যোৰহাটতো আজি ইসলাম ধর্মাবলম্বী লোকসকলে উলহ মালহেরে উদযাপন করেছে ত্যাগর উৎসব পবিত্র ঈদ উজ্জোহা। ঈদর নামাজের পাছতে যোৰহাটৰ সাংবাদিক তথা জিকিৰ শিল্পী নেকিব আহমেদর সহশিল্পীসকলে আধ্যাত্মিক বার্তা প্রেরণ করার উদ্দেশ্যে নগরের আসিয়ানা ভবনত এখনি জিকিৰ মজলিস অনুষ্ঠিত করে। জিকিৰ শিল্পী নেকিব আহমেদর হেমন্ত হাজরিকা, যোগেন বরা, বেদব্রত দত্ত, পূজা বরা, দীপামণি দত্ত, সফিয়া খাতুন, তসলিমা বেগম হাজরিকা, সামিম রফিকা রহমান আর মুখলিসা ফারহানা রহমানে অংশগ্রহণ করে। উল্লেখ্য যে হিন্দু মুসলমান শিল্পীসকলে ঈদর দিনা একলগে মসজিদত বহি জিকিরর সুরে সমন্বয়ের সম্প্রীতির বার্তা প্রেরণ করা দেখা যায়। Oh, my God.
যোরহাটৰ পৰা অনুপম বৰা, ৰিপৰ্ট নিউজ নাও 24x7।